নমস্কার সকলকে মানে মুকুল রয় আর আপোনালোকক স্বাগতম জানাইছো আসাম জি কে হা চেনেললৈ আজি আমি মিক্স সিজর পার্ট সিক্স আলোচনা করবো আহবল হেলথ এক্সাম তথা অন্যান্য যিকোনো এক্সামৰ কারণে উপযোগী হব আশা করো সে যদি ভাল লাগে আপনার তিন হলে নিশ্চয়ই সাপোর্ট করব কারণ সাপোর্টার প্রয়োজন নতুন চ্যানেল আপনাদের জানে যদি সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে রোব আর বন্ধু বান্ধবী শেয়ার করব তবল আরম্ভ করুন ফার্স্ট কুয়েশন দ্য পিপল অফ ইন্দোচ ভেলী চিভিলাইজেচন ইউজুৱেলী বিল্ড দেৰ হাউচেছ অফ ইন্দোচ ভেলী চিভিলাইজেচনৰ যিবিলাক মানুহ আছিলে সেই মানুহবোৰৰ ঘৰ কিহেৰে সাজিছিল ইয়াৰে সূত্ৰটো অপশ্যন নম্বৰ এ বাৰ্ণ ব্ৰিক পক্কা ব্ৰিকৰে সাজিছিল ইংলিছত বাৰ্ণ কয় বাৰু পক্কা ব্ৰিকেৰে সাজিছিল আৰু সেই ইন্দোচ ভেলী চিভিলাইজেশ্যনক আমি হাৰপ্পান চিভিলাইজেশ্যন বুলিও কওঁ হাৰপ্পান হাৰপ্পান চিভিলাইজেশ্যন বুলি কওঁ আৰু হাৰপ্পান চিভিলাইজেচনৰ টাইমলাইনটো মনত ৰাখিব টু ফাইভ জিরো জিরো টু ওয়ান সেভেন জিরো জিরো বি সি বিফোর কমন এরা সেইখন আসলে আর সেই সময়সীমা এই টাইমলাইনটুক আমি কি এইস বলে ধরো এজ ব্রঞ্জেস এজ বলে ধরো আর হারপ্পান সিভিলাইজেশনের কেড়মান আর এক্সট্রা ইম্পর্টেন্ট কুয়েশন যদি যাও হারপ্পান সিভিলাইজেশন হারাপ্পা আর এই হারাপ্পা হারাপ্পা কোন নদীর ওপর আছে সিভিলাইজেশন হারাপ্পা সিভিলাইজেশন কোন নদীর ওসব রবি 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 রিভার রবি রিভারের ওর হারাপ্পা সিভিলাইজেশন হয়েছিল হারাপ্পা কোনে ফাউন্ড করেছিলেন দয়ারাম দয়া দয়ারাম সাহানি দয়ারাম সাহানী ফাউন্ড করেছিলেন কি নাইন্টিন টুয়েটি ওয়ান চুশন হারাপ্পা আর মহেন্দ্র দার মহেনজো দার কিমান সনত ফাউন্ড করেছিলেন এক্সেপেটেড করেছিলেনজো দারো এক্সেপেটেড করেছিলেন মহেন্দ্র দ্বার নাইনটিন টুয়েন্টি টু বাই আর ডি বেনার্জী আর ডি বেনার্জি বেনার্জী রাখাল দাস আমি যাক বলে কোম রাখাল দাস বেনার্জী আর হারাপ্পান সিভিলাইজেশন গ্রেট বাথ গ্রেট বাথ কত পাইছিলে নিশ্চয় জানে গ্ৰেট বাট ক'ত পাইছিলোঁ আমি গ্ৰেট বাট গ্ৰেট বাট গ্ৰেট বাট পাইছিলোঁ মহেঞ্জ দৰ মহঞ্জ' দৰ মহঞ্জো দাৰো গ্ৰেট বাট জানে গ্ৰেট বাট কি আমাৰ স্নানাগাৰ স্নানগাৰ ক'ত পাইছিলোঁ মহেঞ্জো দাৰ নিষ্কৈছে ইন হুইচ ইয়াৰ টোকলাই টি ৰিচাৰ্চ ইনষ্টিটিউট ৱাজ ষ্টেপলাইজড টি ৰচাৰ্চ ইনষ্টিটিউট আমাৰ ক'ত আছে যোৰহাট যোরহাট আছে যিখন আমাৰ টি ইনষ্টিটিউট রিচার্চ ইনস্টিটিউট সেই হয়েছিল নাইনটিন ইলেভেন হুইচ অফ দ্য ফলিং লেক হাজ ফর্ম এজ এ রেজাল্ট অফ এ মিটেয় ক্র্যাশিং ইন টু আর্থ ডিউরিং দ্য প্লাস্টেশন এপক প্লাস্টেশন যুগত উল্কা এটাই লগত যে খুন্দা খেয়েছিল সেই খুন্ডাসর ফলত কোন লেক তৈয়াৰ তৈরি ইয়াৰে ইয়ারে সুদোত্তর অপশন নম্বর বি লোনার লেক তৈয়াৰ তৈরি উল্কাৰ লগত খুন্দাশর ফলত ত' লোনাৰ লেকত অৱস্থিত মহাৰাষ্ট্ৰ ছাম্বাৰ লেক ৰাজস্থান উলাৰ লেক জানে জম্মু কাশ্মীৰ আৰু নাইনা লেক উত্তৰাখণ্ড নাইনা বা নাইনাটাল লেক উত্তৰাখণ্ড আৰু প্লেষ্টেশ্যন এপক প্লেষ্টেশ্যন যুগ যদি আমি এনেই এপ্ৰক্স ক'বলৈ যাওঁ টু টু পইণ্ট ছিক্স মিলিয়ন ইয়েৰ্ছ টু ওৱান ওৱান ছেভেন জিৰ' জিৰ' এঘাৰশ সত্তৰ এঘাৰশ সাতশ বছৰ আগৰ কথা এই সময়সীমাৰ এই সময়সীমাৰ আমি মানে প্লাষ্টেশ্যন যুগ কওঁ আৰু যুগ এই প্লাষ্টেশ্যন যুগ আমি আমি যেনেকুৱা অতীত বুজিবৰ কাৰণে কিছুমান ভাগত ভগ কৰা ভাগ কৰিছোঁ যেনেকুৱা ষ্ট'নেজ ব্ৰঞ্জেজ নিউলেথিক এজ ঠিক তেনেদৰে এই যুগৰো ভাগ তেনেকুৱা আছে মই বিতংভাৱে নাযাওঁ এইটো তো সেই প্লাষ্টেশ্যন যুগৰ আপোনালোকে টাইমলাইনটো কৰোঁ এই সময়সীমাৰ ভিতৰত মানে একজেক্ট এই প্ৰশ্নটোৰ একজেক্ট কোনো তথ্য নাই যে এই বছৰতে হৈছে এই খনতে হৈছে এই লেকটো তৈয়াৰ মিটিঅৰ আমাৰ পৃথিৱীত অহাৰ ফলত মানে খুন্দা হোৱাৰ ফলত তো এইটোৱে মই দেখিব এই মানে বহু আগৰ কথা এইটো আৰু এনেই আপোনালোক আপোনালোক জানে এষ্ট্ৰইড বেল্ট মিটিঅ'ৰনো কি মই শ্বৰ্টত চিম্পলভাৱে বুজাবলৈ চেষ্টা কৰি আছোঁ নাজানো কেনেকুৱা বুজাব পাৰোঁ যিয়ে নহওক বলক এইটো ধৰি লওক সূৰ্য তাৰপিছত আমাৰ কি আছে মাৰ্কাৰী ভেনাছ আৰ্থ আৰ্থ মাৰ্চ জুপিটাৰ চাৰ্টন ইউৰোনাছ নিপচিন তো কি হয় এষ্ট্ৰইড বেল্ট আমাৰ এষ্ট্ৰইড বেল্ট আপোনালোকে নিশ্চয় শুনিছে যিসকলে জানে জানে বাৰু যিসকলে নাজানে তাৰ কাৰণে মই অলপ চেষ্টা কৰি আছোঁ যে বুজাই দিবলৈ ত' এষ্ট্ৰইড বেল্ট এষ্ট্ৰইড বেল কোন মাজত থাকে কোন গ্ৰহৰ মাজত থাকে মাৰ্চ আৰু জুপিটাৰৰ মাজত মাৰ্চ মাৰ্চ আৰু জুপিটাৰৰ মাজত থাকে এষ্ট্ৰয়ড বেল এষ্ট্ৰয়ড বেলটো মই অলপ ইন চৰ্ট কৈ আছোঁ আপোনালোকে ৰ'ব এনে আঁকি দি আছোঁ বুজিবৰ কাৰণে তো এই এষ্ট্ৰয়ড বেলটো চাৰিও দিশে আমাৰ বাকী গ্ৰহবিলাক যেনেকুৱা মাধ্যাসন শক্তিৰ ফলত ওলমি আছে ঠিক তেনেদৰে এই এষ্ট্ৰইট বেল্টোৱে ওলমি আছে নিজৰ জেগাত তো কি হয় এষ্ট্ৰইট এষ্ট্ৰইটনো কি এষ্ট্ৰইট বেল্টনো কি এষ্ট্ৰইড এই ডাঙৰ ডাঙৰ এই বেল্টটোত চবতোকে ডাঙৰ ডাঙৰ যিবিলাক পাথৰ মানে ৰক্স আৰু তাত মেটেলিকো আছে মেটেলো আছে মানে মেটেলিক হয় ৰসবিলাক কিছুমান বেছিভাগে ৰকে হয় মানে পাথৰে হয় আৰু কিছুমান মেটেল মানে বিভিন্ন ধরনের জন্য কার্বন ব্রোমিন অ্যাটসেট্রা অ্যাটসেট্রা মানে কম্বাইনেশান আছে পাওয়া যায় তো কি হয় সব থেকে ডাঙরবোর সব থেকে ডাঙর পাথর বোল হুম তো সেই সেইবিল কয় এস্টোরয়েড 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 কয় তো তাতকে যেবিল সরু বুঝি যাব এস্টোরয়েড হয় সব থেকে ডাঙর বোর এই এস্টোরয়েড বেল্ট এইবিলাক এইবিল এই বেল্টুক এস্টোরয়েড বেল্ট বেল্ট বলে কয় এই এটা এটা এইটো এটা কুৱেশ্যনে হয় যে মাৰ্চ আৰু জুপিটাৰৰ মাজত এষ্টৰেইড বেল্ট আছে কুৱেশ্যন আছে যে এষ্ট্ৰইড বেল্ট কোন গ্ৰহৰ মাজত আছে মাৰ্চ আৰু জুপিটাৰ অ'কে ত' চবতকৈ ডাঙৰ পাথৰ গ্ৰহ হ'ল এষ্ট্ৰইড তাতকৈ সৰু যিবিলাক তাতকৈ সৰু যিবিলাক সেইবিলাক সেইবিলাকক কয় মিটৰইড মিটৰইড মিটিঅৰ আৰু মিটৰইড এই মিটৰেইড যেতিয়া এই মাৰ্চ এই মাৰ্চ অতিক্ৰম কৰি মাৰ্চ অতিক্ৰম কৰি ইয়াত এষ্টৰইড বেল্টৰ ওচৰত কি মাৰ্চ মাৰ্চ অতিক্ৰম কৰি যেতিয়া এই আৰ্টৰ আমাৰ পৃথিৱীৰ এটমচফেয়াৰত সোমাই গৈ আমাৰ পৃথিৱীৰ এটমছফেয়াৰত সোমাই গৈ তেতিয়া এই মিটৰেডটোকে আমি কি বুলি জানো মিটিঅৰ মিটিঅ'ৰ মিটিঅ'ৰ বুলি কওঁ যেতিয়া আৰ্থৰ এটমচফিয়াৰত সোমাই গৈ তেতিয়া আমি এই তেতিয়া মিটৰইডটোৱে মিটিঅ'ৰ মানে ৰূপে বা নামে আমি কওঁ তাৰপিছত কি হয় এই মিট'ৰ মিট'ৰ যেতিয়া আমাৰ মানে পৃথিৱীত অৰ্থাৎ আমাৰ যেতিয়া ভূমি পৃথিৱীৰ ভূমিত যেতিয়া মানে খুন্দা খায় বা আহে অৱশেষটো মানে মানে তাৰ পৰা আহোঁতে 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 বা এষ্ট্ৰইড বেল্টৰ পৰা আহোঁতে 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 যদি পৃথিৱীৰ ভূমিৰ লগত টাচ হয় টাচ হোৱাৰ ফলত অৱশেষ যিখিনিয়ে মানে থাকে পাথৰ কিছুমানে মানে সৰু সৰুও থাকে মত ৰাখিব এই এষ্ট্ৰইড বেল্টত মানে আহোঁতে আহোঁতে কিছুমান সৰু পোৱা যায় যেনেকুৱা উদাহৰণস্বৰূপে এক ফুট বা এক ইঞ্চি বা দহ ইঞ্চি বা তিনি ফুট বা এশ মিটাৰ ঠিক তেনেকুৱা মানে যেনেকুৱা যেতিয়া যেনেকুৱা ৰোগী আহে মানে তাৰ পৰা তো কি হয় ত' চ'নাৰ লেক চ'নাৰ লেক আমি এটা লেক তৈয়াৰ হৈছে তাৰমানে কি তাৰমানে এতিয়া নিশ্চয় সৰু নহয় বিশাল ডাঙৰ হয় তো ঠিক তেনেদৰে মই অলপ বুজাবৰ কাৰণে কৈ আছোঁ তো মিট'ৰ যেতিয়া আমাৰ ভূমিত টাচ হৈ গৈ পৃথিৱীৰ ভূমিত তেতিয়া এই মিটিঅ'ৰটোৱে মিট'ৰাইট বুলি কওঁ মিটৰাইট মিট'ৰাইট বুলি কওঁ একেটাকৈ এষ্ট্ৰইড প্ৰথম মন ৰাখিব এষ্ট্ৰইড চবতকৈ ডাঙৰবোৰ এষ্ট্ৰইড তাৰপিছত এষ্ট্ৰইডকৈ মানে ডাঙৰতকৈ সৰু যিবিলাক সেইবিলাক মিট'ৰেড সেই মিটৰেটবিলাকে যেতিয়া এই মাৰ্চ অতিক্ৰম কৰি আমাৰ আৰ্থৰ এছ এটমচফিয়াৰত সোমাই গৈ তেতিয়া মিট'ৰ আৰু যেতিয়া এটমছফিয়াৰৰ পাৰ হৈ গৈ আমাৰ পৃথিৱীৰ ভূমিত টাচ হৈ গৈ টাচ হোৱাৰ ফলত যিটো অৱশেষ যাহে যিখিনিয়ে থাকোঁক না কিয় সেইখিনিক আমি কি কওঁ মিটৰাইট বুলি কওঁ আশা কৰোঁ বুজাব পাৰিছোঁ যদি বুজাব পৰা নাই একচুৱেলি কমচে কম কমচে কম এইটোৰ ক্ষেত্ৰত এই কুৱেশ্যনটোৰ ক্ষেত্ৰত মোক নিশ্চয় কমেণ্ট কৰি জনাব যে মই বুজাব পৰা নাই যদি পাৰিছোঁ তেনেহ'লে মানে পাৰিছোঁ ক'ব নিশ্চয় আৰু যদি পৰা নাই স্পেচিয়েলি যদি মই বুজাব পৰা নাই সেইটো নিশ্চয় জনাব আপোনালোকক অনুৰোধ কৰিছোঁ তো আৰু কৈছোঁ যেতিয়া আমি কি আৰু এটা কথা ইয়াত আঁকিছোঁ যেতিয়া সবতকৈ ডাঙৰ হেৰি গ্ৰহটো কোনটো জুপিটাৰ সবতকৈ সৰু গ্ৰহটো মাৰ্কাৰী মই দেখোঁ সবতকৈ ডাঙৰ জুপিটাৰ আৰু সৰু মাৰ্কাৰী আৰু জুপিটাৰত কেইখন কেইটা ছেটেলাইট আছে ছেভেন নাইন আৰু ছেটাৰ্ণত ছেটাৰনত কিমান আছে এইট টু ছেটাৰনত চবতকৈ ডাঙৰ ছেটেলাইটটো কোনটো ছেটাৰনত সবতকৈ ডাঙৰ ছেটেলাইটটো হয় টাইটান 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 আৰু জুপিটাৰৰ চবতকৈ ডাঙৰ ছেটেলাইটটো কি গেনামেথ গেনামেট আৰু গেনামেট এই সকলো চ'লাৰ ছিষ্টেমৰ চবতকৈ ডাঙৰ ছেটেলাইট হয় গেনামেট মদৰেখিম আৰু এনেই আপোনালোকে জানে এইটো এইটো এটা কুৱেশ্বন যে পৃথিৱীৰ ওচৰৰ গ্ৰহটো কোনটো মাৰ কেৰি বুথ আমি অসমীয়াত যদি কওঁ বহুত সৰু পৃথিৱী মংগল বৃহৎ শুনি ইউৰোনাছ নেপচোন মাৰ্কেটি ভেনছাৰ আঠ মাছ চুইটিছ এটা ইউৰোণিয়াছ নেপচোন ত' মতে ৰাখিব এইখিনিয়ে নিষ্কুচি দ্য ইনষ্ট্ৰুমেণ্ট ইউজ টু মেজাৰ হাই টেম্পেৰেচাৰ ইয়াৰে কোনটো খুজিলে হাই টেম্পাৰেচাৰ মাপৰ কাৰণে ব্যৱহাৰ কৰোঁ ইয়াৰে সুধিল অপচন নম্বৰ এ পাইৰমিটাৰ ব্যৱহাৰ কৰোঁ হাই টেম্পেৰেচাৰিটাৰ আপোনালোকে জানে কাৰেণ্ট কাৰেণ্ট মাপোঁ আৰু থাৰ্মমিটাৰ নৰ্মেল টেম্পেৰেচাৰ নৰ্মেল টেম্পাৰেচাৰ আৰু পেডোমিটাৰ ষ্টেপছ কিমান দূৰ আমি খোজকাঢ়িলোঁ সেইটো আমি মাপোঁ পেডোমিটাৰ দিওঁ উইচ ওৱান অৱ দ্য ফলইং আৰ্টিকেলছ ডিৰেক্ট দ্য ষ্টেট গভৰ্ণমেণ্ট টু অৰ্গেনাইজ দ্য পঞ্চায়ত ইয়াৰে কোনটো আৰ্টিকেল ষ্টেট গভাৰ্মেণ্টবোৰক পঞ্চায়ত নিৰ্মাণ কৰিবৰ কাৰণে নিৰ্দেশ দিয়ে ইয়াৰে শুদ্ধত অপশ্যন নম্বৰ বি আৰ্টিকেল ফৰ্টি আমাৰ যিবিলাক আমাৰ পঞ্চায়ত পঞ্চায়ত আমাৰ ইলেকশ্যন হয় ইলেকশ্যন পঞ্চায়ত ইলেকশ্যন হয় আপোনালোকে নিশ্চয় জানে সেই পঞ্চায়ত ইলেকশ্যনৰ কাৰণে কোনটো আৰ্টিকেল লিখা আছে আৰ্টিকেল ফ'ৰ্টিন মেংগ্ৰোভ ফৰেষ্ট আৰ নট ফাউণ্ড ইন দ্য ষ্টেট ইয়াৰে কোনখন ৰাজ্যত মেংগ্ৰোভ ফৰেষ্ট পোৱা নাযায় ইয়াৰে ক্ষেত্ৰত অপশ্যন নম্বৰ ডি আছামত পোৱা নাযায় আৰু বাকী সববিলাকতে পোৱা যায় আৰু মেংগ্ৰোভ ফৰেষ্ট জেনেৰেলি মেংগ্ৰোভ আমি ক'ত পাওঁ ক'ত দেখিবলৈ পাওঁ উপকূলীয় জেগা যিবিলাক উপকূলীয় জেগা আছে সাগৰত আছে এই সাগৰৰ উপকূলীয় জেগাবোৰত আমি মেংগ্ৰ'ভ দেখিবলৈ পাওঁ আৰু মেংগ্ৰ'ভ সবতকৈ লাৰ্জেষ্ট মেংগ্ৰ'ভ ফৰেষ্ট কোনখন হয় ক'ত অৱস্থিত সুন্দৰবন সুন্দৰবনশ সুন্দৰবনশ মে সবতকৈ লাৰ্জেষ্ট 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 মেংগ্ৰভ ফৰেষ্ট হয় মেংগ্ৰ'ভ ফৰেষ্ট সবতকৈ লাৰ্জেষ্ট আৰু মেংগ্ৰ'ভ আমি চিধা অৰ্থাৎ যদি ক'বলৈ যাওঁ মেংগ্ৰভ ফল পানীৰ গছ আমি এনেই বুজিবৰ কাৰণে ক'লোঁ মানে মাইণ্ডত ৰাখিবৰ কাৰণে মেংগ্ৰ' ফল পানীৰ গছ একজাতীয় গছ একজাতীয় গছ এই গছক আমি চিধা অৰ্থাৎ বুজিব পাৰোঁ যে পানীৰ গছ জেনেৰেলি আমাৰ গছবিলাক কি পানীত যদি থাকে মৰি যায় তো ই এই আকৌ পানীতে থাকে তো এই পাৱাৰফুল এই গছবিলাক পাৱাৰফুল গছ হয় পাৱাৰফুল তাৰ ৰুটছবিলাক ৰুটছবিলাক যে আছে বহুত ভিতৰলৈকে যায় মানে পানীত হয় সাগৰৰ উপকূলীয় জেগাত হয় বহু এই ৰুটছবিলাক বহুত ভিতৰলৈকে যায় মজবুত হয় পূৰা জকৰি থাকে মাটিবোৰ কামুৰি থাকে সেইবাবে কি হয় চুনামীও যদি আহে চুনামী আহিলে এই গছবোৰ বহুত হেল্প কৰে চুনামীবোৰক গ্ৰ'থ কৰিবৰ কাৰণে তো এইখিনিয়ে আছিলে আৰু আমি সাধাৰণতে বুজিবৰ কাৰণে ক'লোঁ যে মেংগ্ৰ'ভ অৰ্থাৎ পানীৰ গছ মানে পানীত জীয়াই থাকে এই আকৌ মজবুতভাৱে নেক্সট কুৱেশ্যন ৰাইনডে ইন আছাম ইজ চেলিব্ৰেটেড অন ৰাইন'ডে অসমত কেতিয়া পালন কৰোঁ ইয়াৰে সূত্ৰ তল অপশ্যন নম্বৰ ডি টুৱেণ্টি টু ছেপ্টেম্বৰ দ্য ফাৰ্ষ্ট নবেল প্ৰাইজ ইন ইকনমিক্স ৱাজ এৱাৰডেড টু ইকনমিক্সৰ ওপৰত ফাৰ্ষ্ট নবেল বঁটা প্ৰদান কৰা হৈছিলে ইয়াৰে সূত্ৰ তল অপশ্যন নম্বৰ ডি কোনে পাইছিলে ফাৰ্ষ্ট ইকনমিক্সৰ ওপৰত যেন টেনবাৰ্গেন এণ্ড ৰেগনাৰ ফ্ৰিছক ফাৰ্ষ্ট ইকনমিক্সৰ ওপৰত নবেল বঁটা দিয়া হৈছিলে আৰু নবেল বঁটা কাৰ নামৰ ওপৰত এই বঁটাটো দিয়া হয় এলফ্ৰেড এলফ্ৰেড এলফ্ৰেট নভেল নভেল এলফ্ৰেড নভেল নামৰ চৰি ব্যক্তিজনৰ ওপৰত এই নভেল বঁটাটো দিয়া হয় আৰু তেওঁ কি আৱিষ্কাৰ কৰিছিলে মনত ৰাখিব ডাইনামেট ডাইনামেট আৱিষ্কাৰ কৰিছিলে আৰু এই নভেল বঁটা এই ডাইনামেটেই হ'ল নভেল বটাৰ কাৰণ মই ভিতৰত নাযাওঁ বহুত লম্বা হৈ যাব তো ডাইনামেট মনত ৰাখিব ন কোনে এলফ্ৰেট নভেলে নিৰ্মাণ কৰিছিলে আৰু এটা ইম্পৰ্টেণ্ট আৰু কেইটামান ইম্পৰ্টেণ্ট প্ৰশ্ন মনলৈ আহিলে আমাৰ ভাৰতৰ ভিতৰত কোন পাইছিলে কিবা নামটো নাইনটিন থাৰ্টিনত পাইছিলে ৰবীন্দ্ৰনাথ টেগৰ ৰবীন্দ্ৰ ৰবীন্দ্ৰনাথ টেগৰ পাইছিলে ফাৰ্ষ্ট আমাৰ ভাৰতৰ ভিতৰত নাইনটিন থাৰ্টিনত আৰু তেওঁ কি কি লিখিছিলে জনগণ মনধি লিখিছিলে আপোনালোকে জানে আৰু ইকনমিক্সৰ ওপৰত আমাৰ ভাৰতত প্ৰথম কোনে পাইছিলে ইকনমিক্সৰ ওপৰত আমাৰ তেচেন আমাৰ চেন আমাৰ চেন পাইছিলে কিমান চনত চণ্টুমাদেশ নাইনটিন নাইণ্টি এইট নেক্সট কুৱেশ্যন ৰেচিডি পাৱাৰ্ছ অফ লেগিচলেশ্যন আৰ ইনটাৰেষ্টেড টু ৰেচি এই কুৱেশ্যনটো আমি থাৰ্ড পাৰ্ট চাগে বিতংভাৱে আলোচনা কৰিছোঁ যদিও কৰিছোঁ আজি অলপ শ্বৰ্টত আমি আলোচনা কৰিবলৈ চেষ্টা কৰিম ইউনিয়ন লিষ্ট ইউনিয়ন লিষ্ট কনক্ৰেট লিষ্ট ষ্টেট লিষ্ট এই তিনিটা লিষ্ট তিনিটা লিষ্টৰ ক্ষেত্ৰত এই লিষ্টত যি যি লিখা আছে ইউনিয়ন লিষ্টত যি যি লিখা আছে যি যি বিষয় লিখা আছে সেই বিষয়ৰ ওপৰত এই ইউনিয়নে অকল ইউনিয়নে কানুন বনাব বা আইন বনাব যি আইন বনাব লাগে সেই ইউনিয়নে অকল বনাব আৰু ষ্টেট লিষ্টত যি যি লিখা আছে যি যি ডিপাৰ্টমেণ্ট যি যি বিষয় লিখা আছে সেই বিষয়ৰ ওপৰত অকল ষ্টেটে কাইন কানুন বনাব আইন বনাব ল বনাব আৰু কনক্ৰেণ্ট লিষ্ট কনক্ৰেণ্ট লিষ্টত যিবিলাক আছে সেই ক্ষেত্ৰত এই দু দুজনৰ হাততে পাৱাৰ থাকে অৰ্থাৎ চেণ্ট্ৰেল চেণ্ট্ৰেল আৰু ষ্টেটৰ মাজত দুয়োজনে হাতত পাৱাৰ থাকে দুয়োজনে মিলি এইবোৰত যিবিলাক আছে যিবিলাক আছে বিতংভাৱে মই নক'ম এইবিলাকত কি এই দুজনে কানুন বনাব পাৰে যিসকল যিসকল বিষয়বস্তু যেনেকুৱা দৈনন্দিন জীৱনত আমাৰ কিছুমান চেঞ্জেছ আহি থাকে অকল চাপ'জ উদাহৰণস্বৰূপে আমি যিকোনো আমি সংবিধান যদি চাবলৈ যাওঁ এমেণ্ডমেণ্ট হৈয়ে আছে হৈ আছে হৈ আছে এইটো কণ্টিনিউৱাছলি এমেণ্ডমেণ্ট হৈয়ে থাকিব কাৰণ আমাৰ দিন দিনে দিনে আমাৰ আমি পৰিৱৰ্তন হৈ আছোঁ আমাৰ বেলেগ নিডছ হৈ আছে সেই নিডছ অনুযায়ী কিছুমান আমাৰ ধৰণবোৰ চেঞ্জ হৈছে সেই ধৰণ অনুযায়ী আমাৰ কণ্ট্ৰ'ল কৰিব লগা কিবা মানে আইন কানুন লাগে বা ভালে চলিবৰ কাৰণে কিবা আইন কানুন লাগে সেইবাবে তেনেকুৱা এমেণ্ডমেণ্ট হৈ থাকে তো ঠিক তেনেকুৱা আমাৰ কানুনতো এমেণ্ডমেণ্ট হৈ থাকে কিবা ভালভাৱে চলিবৰ কাৰণে ভালভাৱে থাকিবৰ কাৰণে কানুনতো এমেণ্ডমেণ্ট হৈ থাকে তো এই তাত অকল মেনচন আছে কেইটামান ডিপাৰ্টমেণ্ট কেইজনৰ কেইটামান বিষয় তো এতিয়া কি হয় আমাৰ নতুন কিবা যিবোৰ যিটো যিটো বিষয় এই ষ্টেট লিষ্টতো নাই কনক্ৰেণ্ট লিষ্টতো নাই ইউনিয়ন লিষ্টতো নাই এই তিনিওটা লিষ্টতে নাই সেই ক্ষেত্ৰত আমাৰ পাৰ্লিয়ামেণ্টৰ পাৰ্লিয়ামেণ্টে পাৰ্লিয়ামেণ্টে পাৱাৰ পায় সেই পাৰ্লিয়ামেণ্টে আমাৰ এই ক্ষমতাটো পাৰ্লিয়ামেণ্টৰ হাতত থাকে যিকোনো আইন বনাব বনাবৰ কাৰণে তো ইয়াৰ এই কথাটোৰ অৰ্থটোৱেই এইটোৱে কৈছে যে ৰেচিডেৰী পাৱাৰ কাৰ হাতত আছে পাৰ্লিয়ামেণ্টৰ হাতত পাৰ্লিয়ামেণ্টে যিকোনো কানুনৰ যি যিকোনো বিষয়ৰ ওপৰত কানুন বনাব পাৰে যিকোনো যি যি কানুন নেকি ইউনিয়ন লিষ্টতো নাই কনক্ৰণ্ট লিষ্টতে নাই ষ্টেট লিষ্টতো নাই আশা কৰোঁ বুজিছে নিশ্চয় বিক্ৰম চাৰাভাই স্পেচ চেণ্টাৰ ইজ এট বিক্ৰম চাৰাভাই স্পেচ চেণ্টাৰ ক'ত অৱস্থিত ইয়াৰে সত্ৰত অপশ্যন নম্বৰ এ তিৰুৱন্তপুৰম কেৰেলা কেৰেলাত অৱস্থিত আৰু কিমান চনত ফৰ্ম হৈছিলে নাইনটিন ছিক্সটি থ্ৰী নাইনটিন ছিক্সটি থ্ৰিত ফৰ্ম হৈছিলে আৰু এটা কুৱেশ্যন ইছৰো ইছৰ' ক'ত ফৰ্ম হৈছিলে কেতিয়া ফৰ্ম হৈছিলে নাইণ্টিন ছিক্সটি নাইনত ফৰ্ম হৈছিলে আৰু হেড কোৱাৰ্টাৰ ক'ত বেংগালুৰু বেংগালোৰ হেড কোৱাৰ্টাৰ নিশ্চয় মাৰ্চ এইট ইজ অবজাৰ্ভ এজ এইথ মাৰ্চে আমি কি পালন কৰোঁ ইয়াৰে সত্যতা অপশ্যন নাম্বাৰ চি ইণ্টাৰনেশ্যনেল ওমেন্স ডে' আমি পালন কৰোঁ এইট মাৰ্চে আৰু হেৰিটেজ ডে এইটিন এপ্ৰিল এইটিন এপ্ৰিল আৰু ৱৰ্ল্ড এনভাইৰমেণ্ট ডে আপোনালোকে জানে জুন জুন ফাইভ জুন আৰু নেশ্যনেল ইউথ ডে বাৰ জানুৱাৰী বাৰ জানুৱাৰী আৰু ইণ্টাৰনেশ্যনেল নেশ্যনেল ইউথ ডে বাৰ জানুৱাৰী কাৰ বাৰ্থ দিনা বাৰ্থ ডেৰ দিনা আমি পালন কৰোঁ বিবেকানন্দ বিবেকানন্দৰ দিনত আমি বাৰ্থডেৰ দিনা আমি পালন কৰোঁ নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল ইউথ ডে ইণ্টাৰনেশ্যনেল ইউথ ডে' বাৰ আগষ্ট ইণ্টাৰনেশ্যনেল ইউথ ডে বাৰ আগষ্ট মনত ৰাখিব আৰু নেশ্যনেল ইউথ ডে' বাৰ জানুৱাৰী কাৰ জন্মদিনত আমি পালন কৰোঁ বিবেকানন্দ হেরিটেজ ডে ওঠেরো এপ্রিল এনভারমেন্ট ডে পাঁচ জুন নেক্সট কোয়েশন নবেল প্রাইজেস আর ডিস্ট্রিবিউটেড এনুয়ালি এট নবেল বটা প্রতি বছরে আমি কত বিতরণ করু ইয়ার হতে হল অপশন নম্বর অপশান নম্বর বি স্টক হোম সুইডেন সুইডেনত আমি বিতরণ করো প্রতি বছরে অকল এটা আমি বটা আমি নবেল বটা এটা বটা আমি ব্লেক ঠায় বিতরণ করু কত উশ্লো অশ্লো ওশ্লো নরই নর বিতর বিতরণ কি বটা পিচ আমার যে পিছ পিচ বটা হয় শান্তি বটা নবেল শান্তি বটা অকল সেইট অশ্লোত বিতরণ করো বাকি কি কি আছে ফিজিক্স ফিজিক্স কেমেস্ট্রি মেডিসিন লিটাৰেচাৰ তাৰপিছত ইকনমিক্স এই পাঁচটা ষ্টক হমত বিতৰণ কৰোঁ আৰু এটা পিছ প্ৰাইজ অশ্ল নৰৱেত বিতৰণ কৰোঁ প্ৰতি বছৰে নিষ্কুৱেশ্বিন আৰু নভেল বটা কেতিয়াৰ পৰা আমি মানে দিয়া ষ্টাৰ্ট হৈছিলে নাইনটিন জিৰ' ওৱান চনৰ পৰা আৰু কাৰ নামৰ ওপৰত আপোনালোকে ক'লোঁ অলপ নিষ্কুৱেশ্বিন দ্য ষ্টাডি অফ মাউণ্টেইনছ ইজ ন'ন এজ পৰ্বতৰ स्टाडिकपशन नम्बर सी ओरोलजी स्टाडी अफ माउंटेन्स और ये इम्पोर्टेन्ट अन्कोलजी अन्कोलजी कार स्टाडी कौन कैन्सार कैंसार स्टाडी अन्कोलजी कौनकुशन हुई इज यूज एज एन एयर पल्यूशन इंडिकेटर इक तो एयर पल्यूशन इंडिकेटर हिसाब ব্যৱহাৰ হয় ইয়াৰে ক্ষেত্ৰত অপশ্যন নম্বৰ ডি লাইকেন্স লাইকেন্সবোৰে এয়াৰ পলিউচন হিচাপে ইণ্ডিকেটাৰ হিচাপে ব্যৱহাৰ হয় আপোনালোকে চাব আপোনালোকৰ ওচৰে পাঁজৰে যদি লাইকেঞ্চ আছে গছ গছনি চাব যদি লাইকেঞ্চেৰে আৱৰি আছে তেনেহ'লে আপোনালোকে জানিব যে আপোনালোকৰ যিবিলাক বতাহ আছে আপোনাৰ ওচৰে পাঁজৰে সেইবিলাক পলিউটেড নহয় ফ্ৰেছ ৱাটাৰ চৰি ফ্ৰেছ এয়াৰ হয় আৰু যদি লাইকেন নাথাকে তেনেহ'লে জানিব যে তাৰ এয়াৰবোৰ পলিউটেড হয় যেনেকুৱা ইণ্ডিকেটৰ আমি কিয় কওঁ কাৰণ ধৰি লওক আপোনালোকৰ ওচৰে বছৰে গছ গছনি চাব লাইকেনে আৱৰি আছে তাৰমানে কি তাৰমানে আপোনালোকৰ এয়াৰবোৰ ফ্ৰেছ হয় তাৰপিছত যদি তাত যান বাহন আহে বহুত চলাচল কৰে তাৰ বাবে বিভিন্ন ধৰণৰ ফেক্টৰী হওক যিকোনো হওক হোৱাৰ পিছত যদি এই লাইকেনবোৰ নোহোৱা হৈ পৰে তাৰমানে আপোনালোকে জানিব আপোনালোকৰ এয়াৰবোৰ পলিউটেড হৈছে সেইবাবে এই ইণ্ডিকেটৰ হিচাপে আমি সেইকাৰণে আমি ইণ্ডিকেটৰ হিচাপে আমি ব্যৱহাৰ হয় মানে কৰোঁ মানে হয় ত' বেক্টেৰিঅলজি বেক্টেৰিঅলজি ষ্টাডিক আমি কি কওঁ চৰি বেক্টেৰিয়াক বেক্টেৰিয়াৰ ষ্টাডিক আমি কি কওঁ বেকটেৰিঅলজি আৰু ফংগীৰ ষ্টাডিক আমি কি কওঁ মাইক'লজি মাইক'লজি আৰু এলগিক ফাইক'লজি ফাইকলজি আৰু লাইকেন পাক लाइकनपर्क কদ অবস্থিত মদ লিখো লাইকেনপর্ক উত্তরাখণ্ড উত্তরাখণ্ড উত্তরাখণ্ডে অবস্থিত লাইকেনপর্ক ইস কোশ্চেন হুইচ অফ দা ফলোইং স্টেটস ইজ ইনক্লুডেড ইন দা 6th শিডিউল অফ দা কনস্টিটিউশন অফ ইন্ডিয়া ইয়াৰে কোনখন স্টেট 6th শিডিউলত হনিউষ্ট আছে ইয়াৰে খুদতল অপশন নাম্বার বি মিজরাম আছে আৰু তিনিখন আছে আৰু তিনিখন আছে তিনিখন হল আচ্ছা এই আপনা মই আপোনালোকক আপনা আপনাদেরকে ম কমেন্ট সেকশনত জানাব এই তিনিখন বাকি আর তিনিখন কোন হয় টোটাল চারিখন আছে চারিখন আছে বাকি চারিখন মানে টোটাল চারিখন কোন কেইখন হয় ম কমেন্ট সেকশনত জানাব আর এই যে সিক্স শেডিউল যে আছে চাৰিখন স্টেট আর কি আছে তাত কিয় সন্নিবিষ্ট আছে অলপ মোক মোকাব কমেন্ট সেকশন এটা আপনার হোমওয়ার্ক দিলাম

হুইচ অফ দ্য ফলিং কান্ট্ৰিজ হেজ দ্য হাইয়েষ্ট নাম্বাৰ অফ আইৰলেণ্ড ইয়াৰে কোনখন কান্ট্ৰিত আমি সবতকৈ বেছি সংখ্যক আইৰলেণ্ড দেখিবলৈ পাওঁ ইয়াৰে সদ অপচন নম্বৰ বি অপশ্যন নম্বৰ বি ইণ্ডোনেছিয়া ইণ্ডোনেছিয়াত সবতকৈ বেছি সংখ্যক আইৰলেণ্ড দেখিবলৈ পাওঁ নেক্সট কুৱেশ্যন হু বিল্ড দ্য মদি মছজিদ ইন ৰেড ফ'ৰ্ট এট দিল্লী রেড ফোর্টত মানে লালকিল মতি মসজিদ কোনে নির্মাণ করেছিলেন ইয়ার সোধুত অপশন নম্বর এ ঔরঙ্গজেবে নির্মাণ করেছে মতি মসজিদ দিল্লীত রেড ফৰ্টৰ ভিতর আর আর মতি মসজিদ আগ্রা মতি মসজিদ আগ্রার আগ্রার কোনে নির্মাণ করেছিল শাহজাহান শাহজাহান হু ৱাজ দ্য ফাৰ্ষ্ট এছামিছ টু জইন দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ডিউৰিং ইটছ ছেকেণ্ড চেচন হেল্ড ইন এইটিন এইটি ছিক্স এইটিন এইটি ছিক্সত যিখন অধিৱেশন হৈছিলে ছেকেণ্ড অধিৱেশন সেই অধিৱেশনত আমাৰ অসমৰ পৰা কোনে পাৰ্টিচিপেট কৰিছিলে কোনে জইন আছিলে ইয়াৰে সুধিছিল অপশ্যন নম্বৰ চি দেৱীচৰণ বৰুৱাই সেই চেচনত অৱশ্যে মানে প্ৰেজেণ্ট হৈছিলে ত' চেচন ক'ত হৈছিলে ছেকেণ্ড চেচনত কেলকাা আচ্ছা মানে পূরাও কী আস বম্বে এই চারিটা শেষন মত দেখ ইম্পর্টেন্ট হয় বম্বে কেলকাতা মাদ্রাস আৰু এলাহাবাদ এলাহাবাদ প্ৰথম আমাৰ প্রথম কেতিয়া অধিবেশন কেতো কেতিয়া এইটিন এইটি ফাইভ আৰু এইটিন এইটি ফাইভতে আমাৰ ফৰ্ম হৈছিলে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ আৰু এ ইউ হোম এ অ' এ ই হিউমে ফাউণ্ড কৰিছিলে তো এই আপোনালোকে জানে বম্বেত প্ৰেচিডেণ্ট কোনে আছিলে বম্বে চেচন যেতিয়া আছিলে প্ৰেছিডেণ্ট আছিলে উমেশ চন্দ্ৰ বেনাৰ্জী উমেশ চন্দ্ৰ বেনাৰ্জী ছৰি চি এইচ উমেশ চন্দ্ৰ বেনাৰ্জী আৰু কেলকাতাত কেলকাতাত প্ৰেছিডেণ্ট আছিলে দাদাবা নাৰুজি দাদাবাহিনী মাদ্ৰাছাত আছিলে টায়াবজী বদেৰুদ্দিন টায়াবজী বদেৰুদ্দিন চায়াবজী আৰু এলাহাবাদত আছিলে জৰ্জ উইল জৰ্জ উইল আছিলে এইটিন এইটি ছিক্স এইটিন এইটি চেভেন এইটিন এইটি এইট এইখিনি মনত ৰাখিব নেক্সট কুৱেশ্যন আৰু ফাৰ্ষ্ট অসমীয়া আৰু এটা ইয়াতে মই দুটা এড কৰি দিওঁ ফাৰ্ষ্ট অসমীয়া আছিলে আই এন চিৰ প্ৰেছিডেণ্ট দেৱকান্ত বৰুৱা দেৱ দেৱকান্ত বৰুৱা দেৱকান্ত বৰুৱা আছিলে ফাৰ্ষ্ট আৰু এখন আমাৰ ইম্পৰ্টেণ্ট হৈ পৰে আমাৰ গুৱাহাটীত ছেন আছিলে পাণ্ডুত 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 চেচন আছিলে কিমান চনত নাইণ্টিন টুৱেণ্টি ছিক্স চনত নাইণ্টিন টুৱেণ্টি ছিক্স চনত আৰু ফৰ্টি ওৱান চেচন ফৰ্টি ওৱান চেচন চেচনটো ফ'ৰ্টি ওৱান চেচন আৰু তাৰ প্ৰেচিডেণ্ট আছিলে কোন আছিলে শ্ৰীনিবাস শ্ৰীনিবাস আয়ংকাৰ আয়ংকাৰ স্পেচ নাই বাৰু মনত ৰাখিব আমাৰ গুৱাহাটীত যিখন চেচন আছিলে ফৰ্টি ওৱান নম্বৰ চেচন একচল্লিছ নতম চেচন আৰু তাৰ প্ৰেছিডেণ্ট আছিলে শ্ৰীনিবাস আয়ংকাৰ আৰু চন যদি সোধে নাইনটিন টুৱেণ্টি ছিক্স নেক্সট কুৱেশ্যন দ্য আৰ্টিফিচিয়েল হাৰ্ট ৱাজ ইনভেণ্টেড বাই আৰ্টিফিচিয়েল হাৰ্ট কাৰ দ্বাৰা ইনভেণ্ট কৰাইছিলে কোনে ইনভেণ্ট কৰিছিলে ইয়াৰে ভিতৰত অপশ্যন নম্বৰ ডি পাল উইনচিলে ইনভেণ্ট কৰিছিলে নেক্সট কুৱেশ্বিন তো এইখিনি আছিল আজিৰ ক্লাছ কেনেকুৱা লাগিলে নিশ্চয় জনাব ভাল লাগিলেও জনাব বেয়া লাগিলেও জনাব স্পেচিয়েলি বেয়া লাগিলে অনুগ্ৰহ কৰি জনাবই জনাব কিয়নো বিয়া লাগিলে সেই বিয়াটোৰ ওপৰত মই শুধৰণি কৰিবলৈ চেষ্টা কৰিম আৰু যদি বিচাৰে মই ডেইলি আপোনালৈ ভিডিঅ' লৈ আহোঁ তেনেহ'লে মোক চাপৰ্ট কৰক যাতে মই ফুল টাইম দিব পাৰোঁ ইউটিউবত তেনেহ'লে চাপ'ৰ্ট কৰক ভালকৈ চাপ'ৰ্ট কৰক যাতে আমি সোনকালে আমাৰ পৰিয়ালটো ডাঙৰ হয় আৰু ডাঙৰ হোৱাৰ পিছত যাতে আমি ইউটিউবৰ পৰা অলপ হ'লেও যাতে অৰ্থ অৰ্জন কৰিব পাৰোঁ তো সেয়ে যদি বিচাৰে যে মই ডেইলী লৈ আহোঁ তেনেহ'লে ছাপৰ্ট কৰক তো আশা থাকিল আপোনালৈ ছাপৰ্ট কৰিব বুলি ধন্যবাদ চোৱাৰ কাৰণে তো লগ হ'ব নেক্সট ভিডিঅ'ত বাই